নমস্কাৰ সকলোকে। আজি মই মসুন্দৰী আৰু কচুলতিৰ এটা ৰেচিপি বনাবলৈ লৈছোঁ। কেৰাহীত তেল গৰম হৈ গ'ল। এতিয়া মই সৰু সৰুকৈ কাটি থোৱা আদা নহৰুখিনি দি দিছোঁ। এচামুচ হালধি দি অলপ সময়ৰ কাৰণে ভাজি কাটি থোৱা কচুলতিখিনি দি দিছোঁ। সোৱাদ অনুযায়ী নিমখ দিছোঁ। সৰু সৰুকৈ 3টামান জলকীয়া কাটি মই ইয়াত দি দিছোঁ। এতিয়া ইয়াত মচুন্দৰীখিনি দি দিম আৰু মচুন্দৰীখিনি দিয়াৰ পাছত অলপ সময়ৰ কাৰণে মই ভালদৰে ভাজি থাকিম। এনেদৰে 10 মিনিটমান ভাজি থকাৰ পাছত চাওকচোন ইমান ধুনীয়াকৈ সিজি গৈছে। কচুলতি আৰু মচুন্দৰীৰ এই ৰেচিপিটো ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।